দৰ্শকৰ আজি মই আপোনালোকৰ ওচৰলৈ অসমৰ লগতে দেশ বিদেশৰ বিভিন্ন ধৰণৰ খবৰ লৈ আহিছো খবৰকেইটা খুবেই গুৰুত্বপূৰ্ণ গতিকে ভিডিঅটো অলপো স্কিপ নকৰাকৈ শেষলৈ চাই যাব নিতৌ এনে ধৰণৰ খবৰ পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিব আৰু এটা কৰি লাইক কৰি আমাক উৎসাহিত কৰিব আহক এতিয়া আমি ভিডিঅটো আৰম্ভ কৰো আজি আমাৰ প্ৰথম খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মালৈ জেড প্লাস নিরাপত্তা মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মালৈ জেড প্লাস নিরাপত্তার ব্যবস্থা কেন্দ্রীয় মন্ত্রণালয়ের কেন্দ্রীয় গৃহ মন্ত্রণালয়ে জারি করেছে এই নির্দেশনা দেশের যিকোনো প্রান্ততে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় লাভ করব জেড প্লাস নিরাপত্তা আর ইয়ার পূর্বতে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় লাভ করেছিল জেড ক্যাটাগরির নিরাপত্তা আজিৰে পৰা মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাক দিয়া হৈছে জেড প্লাস ক্যাটাগরি সিআরপিএফে প্রদান করিব জেড প্লাস নিরাপত্তা কেন্দ্রীয় গৃহ মন্ত্রণালয়ে এক নিরাপত্তা বৈঠকত গ্রহণ করেছে এই সিদ্ধান্ত হেয়ে এতিয়াৰ পৰা জেড প্লাস নিরাপত্তা বেষ্টনীত থাকিব মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় চৌব্বিশ ঘণ্টা অতন্ত্র প্রহরী হৈ থাকিব সিআরপিএফ আজি আমাৰ ইয়াৰ পৰৱৰ্তী খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে তিনি বছৰীয়া পুত্ৰ আৰু স্বামীক এৰি কলৈ গ'ল বাইশ বছৰীয়া বোৱাৰী মুস্কান হৰদহৰসকল এক চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে নলবাৰী জিলাৰ বৰক্ষেত্ৰীত নলবাৰী জিলাৰ বৰক্ষেত্ৰী সমষ্টিৰ এগৰাকী বাইশ বছৰীয়া বোৱাৰী সন্তানহীন হৈ আছে গুৱাহাটীৰ আজাৰা হাটকোৱাৰ ভাড়াঘৰত বাস কৰিছিল পত্নী আৰু স্বামী আজিৰে পৰা প্ৰায় তিনি বছৰ পূৰ্বে বিবাহ পাশত আবদ্ধ হৈছিল মুস্কান হক নামৰ এগৰাকী যুৱতীয়ে জানিব পৰা মতে দুপৰীয়া প্ৰায় তিনি বজাত স্বামী ওহিদুৰে তেওঁৰ একমাত্ৰ তিনি বছৰীয়া পুত্ৰক লৈ জালুকবাৰীৰ ফালে ওলাই গৈছিল পিছত আবেলি চাৰিমান বজাত নিজৰ ভাড়াতীয়া ৰুমলৈ ঘূৰি আহি নিজ পত্নীক বিচাৰি নাপায় ফোন কৰে যদিও বৰ্তমানলৈকে ফোন অফ হৈ থকাত উপায়বিহীন হৈ পৰিছে মহিলাগৰাকীৰ স্বামী ওহিদুৰ ৰহমানে ইয়াৰ পিছত পৰিয়ালৰ লোকে বিভিন্ন ঠাইত বিচাৰ খোচাৰ কৰিও কোনো সুংসূত্ৰ নোপোৱাত গুৱাহাটীৰ আজাৰা আৰক্ষী থানাত সন্তানহীন সম্পৰ্কত এখন এজাহাৰ দাখিল কৰে কোনো সদাহয় লোকে মহিলাগৰাকীৰ সন্তান লাভ কৰিলে 7002934198 নম্বৰত পৰিয়ালৰ লোকৰ সৈতে যোগাযোগ কৰিবলৈ আহ্বান জনালে আজি আমাৰ একেবাৰে শেষৰ খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ গৰ্ভৱতী মহিলালৈ চাৰিটা কিস্তিত চৰকাৰে প্ৰদান কৰিব ধন বিবাহিত মহিলাই লাভ কৰিব 6,000 কোটি টকা প্ৰধানমন্ত্ৰী মাতৃ বন্দনা আঁচনিৰ অধীনত লাভ কৰিব এই ধন প্ৰথমবাৰ গৰ্ভধাৰণ কৰা আৰু শিশুক দুগ্ধপান কৰোৱা মহিলাই লাভ কৰিব এই ধন প্ৰথমবাৰ গৰ্ভধাৰণৰ পিছত নিজৰ নাম নথিভুক্ত কৰিব লাগিব মহিলাই আৰু লগতে প্ৰদান কৰিব লাগিব স্বামীৰ আধাৰ কাৰ্ড আৰু বেংক পাছবুকৰ জেৰক্স কপি আনহাতে চৰকাৰী চাকৰি কৰা মহিলাই লাভ নকৰে এই আঁচনিৰ ধন স্থানীয় আশা কৰ্মী আৰু আনচৰ জৰিয়তে কৰিব পাৰিব আবেদন অনলাইন যোগেও আছে আবেদনৰ সুবিধা মাতৃসকলক পুষ্টি প্ৰদানৰ লক্ষ্যৰে কেন্দ্ৰীয় চৰকাৰে আৰম্ভ কৰিছে এই আঁচনি